নমস্কার অসম অসমবাসীৰ ৰাইজলৈ আমি নৰ্থ ইষ্ট ৱাটাৰ টক পৰিৱৰ্তন আৰু নিশ্চয় তৰফৰ পৰা আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছো। আজি 5 জুন বিশ্ব পৰিৱেশ দিৱস, এই বিশ্ব পৰিৱেশ দিৱসৰ লগত সংগতি ৰাখি নৰ্থ ইষ্ট ৱাটাৰ টক নিজ পৰিৱৰ্তন এই প্ৰতিযোগিতাৰ মূল বিষয়বস্তু আছিল জনগোষ্ঠীয় লোককথাত পানী। এই জনগোষ্ঠীয় লোককথাত পানী বিষয়ক লৈ ৰচনা আৰু চিত্ৰাংকন প্ৰতিযোগিতাত বহু কেইখন ৰচনা আৰু ছবি আমাৰ হাতত আহি পৰিছিল। বিচাৰৰ কাৰণে আমি 4 জনীয়া এখন বিচাৰ কমিটি গঠন কৰি দিছিলোঁ আৰু তেখেতসকলক বিচাৰ বিবেচনা যি শ্ৰেষ্ঠ হিচাপে বিবেচিত হৈছিলে আৰু সেই শ্ৰেষ্ঠ বিবেচিত হোৱা প্ৰতিযোগীসকলৰ নাম আমি আজি ঘোষণা কৰিব বিচাৰিছো। আজি এই দিনটোতে আমি ৰচনা প্ৰতিযোগিতাৰ পুৰস্কাৰ আছিল এখন মানপত্ৰ, লগতে এটি মমেণ্টৰ আৰু নগদ 3000 টকাকৈ শ্ৰেষ্ঠ পুৰস্কাৰ পাবলৈ সক্ষম হৈছে ঢকুৱাখানা ঘটাপৰাৰ শ্ৰীমতী লক্ষী চমুৱা। আৰু লগতে এই চিত্ৰাংকন প্ৰতিযোগিতাত যুটীয়াভাৱে শ্ৰেষ্ঠ পুৰস্কাৰ বুটলবলৈ সক্ষম হোৱা ৰূপহী হাইস্কুলৰ অমিৰণ নাথ আৰু লগতে শংকৰদেৱ শিশু নিকেতন বৰদলনী শ্ৰীমতী প্ৰিয়া দত্ত, আমি তেখেতসকললৈ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছো। আৰু যিসকল প্ৰতিযোগীয়ে আমাৰ এই প্ৰতিযোগিতাৰ অংশগ্ৰহণ কৰিলে আমি তেখেতসকললৈকো আমি আমাৰ 3টা অনুষ্ঠানৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছো। আমি ইমানতে নৰ্থ ইষ্ট ৱাটাৰ টক নেট আৰু পৰিৱৰ্তনৰ তৰফৰ পৰা যি বিশ্ব পৰিৱেশ দিৱস, এই দিৱসৰ লগত সংগতি ৰাখি যি ৰচনা আৰু চিত্ৰাংকন প্ৰতিযোগিতা অনুষ্ঠিত কৰিছিলো, সেই প্ৰতিযোগিতাৰ বঁটা বিতৰণী অনুষ্ঠানটো ইমানতে সামৰণি মাৰিছো। ধন্যবাদ।